মই কালিতো আমি কোৱা নাই, মই এটা বজাৰতে আমি এটা জেগাতেই কৈছো, বাকী কোনো জেগাত নকওঁ, মই এটা ঠাইতে মই কৈছিলো। এইটো গুৱাহাটীতেই কৈছে যে কালিও আপুনি কি কৈছিলে, কাৰ আগত কৈছিল কথাটো? মই কৈছিলো এইটো আমাৰ ইলিয়াছ আছিল বটা তেখেতক, তেখেতেও মানে সময়তে মানে প্ৰচাৰ সময়তে ভাষণ ৰখাৰ সময়তে এটা কথা আহি গৈছে, আমি নিৰ্বাচন প্ৰচাৰ সময়তে মানে লাগিবলৈ কথা উত্থাপন কৰিছোঁ লাষ্টত, যে আমি লাগিবলৈ যি সমস্যা লাগিবলৈ যি সপোন আগবঢ়াইছিল সেই সপোনলৈ আমি প্ৰশংসা কৰিছিলোঁ। তাৰপিছতে এটা লাগিবলৈ কথা যে আমি UPPL লগত UDF যে কৈছিলোঁ যে বদৰুদ্দিন আজমল আমি 10 বছৰ যদি আমাৰ একো কৰা নাই, আমি ভাল পাইছিলোঁ তেখেতক। মই এটাই দুখ পাইছোঁ যে আজি আমাৰ BTC UPPL লগত সমৰ্থন কৰিলে কি, এইটো এটা দুখ পাইছোঁ যে তেখেতৰ লগত 4টা সংগঠন আছে। আপোনালোকে জানে 2012 চনতে এইটো আমাৰ যিটো গণ্ডগোল হৈছিল এইটো F2 আছিল। তাৰপিছত আমি দেখা পাইছোঁ ধৰিত্ৰেন্দ্ৰ বৰ্ম তেখেতকো আমি পাইছোঁ, কিন্তু সেই ব্যক্তিসকল এতিয়ালৈকে চলি আছে, সেইটো এটা হত্যাকাৰী। এই হত্যাকাৰীৰ লগত তেখেতক মানে জড়িত হৈ এতিয়ালৈকে UPPL লগত যিটো আমি FCO আছে সেইটো জড়িত আছে, কেতিয়াবা আমি প্ৰশংসা কৰিছোঁ যে এইটো আমি দুখ পাইছোঁ গেট পোৱাৰ কাৰণে। মই লাগিলে কথা এটাও আমাৰ হঠাৎ কৰি আহি গৈছে, কিন্তু সেইটো কাৰণে মই ক্ষমা বিচাৰিছোঁ যে এইটো আমি অকল আমি UDFৰ কৰ্মী এবং মুৰব্বী সকলক আমি এর পর ক্ষমা বিচারিছোঁ যে এইটো আমার হঠাৎ করে আহি গৈছে, কিন্তু আমি এইটো হঠাৎ করে আমি এইখানে কোয়া নাই, কিন্তু হঠাৎ এইখানে আহি গৈছে এইটো নাই নাই আমার কোনো পরিস্থিতি দিয়া নাই, মোর ব্র্যান্ডত যে কৈছে এইটো মই কৈছো। তারও লাগিলে আসলে BTT মানুষ আছিল, ABMC-র এজন সভাপতি আছিল, সেইটোৰ পৰা মানে কথা এইটো প্রশংসা করার কারণে মানে যেহেতু আমি লাগিবলৰ মানে এতিয়ালৈকে শিবিৰতন্ত্ৰত বা ভালকৈ হোৱা নাই সেইটো আমি নাজানো। সেইকাৰণে আমি কৈছোঁ যে তেখেতৰ নিচিনা হৈ ময়ে মৰিম, মই অন্যায় বিৰুদ্ধে প্ৰতিবাদ কৰি থাকিম, যিমান দিন জীয়াই থাকিম অন্যায় বিৰুদ্ধে প্ৰতিবাদ কৰি থাকিম বুলি ৰাজনীতি ওলাইছোঁ। সংবিধানতে সকলো ৰাজনীতিকৰ আছে, গণতান্ত্ৰিকভাৱে অধিকাৰ আছে, বদরুদ্দিন আজমলে 2 বছৰ কাম করলে ধুবুরীত সমষ্টিত, আপনি আপনি বদরুদ্দিন আজমলের কাম কাজের প্রতি আজির তারিখ সন্তুষ্ট নাকি? মই বদরুদ্দিন আজমলের কথা কৈছো যে মই এটা দুখ পাইছিলো, বাকি নয় মই সন্তুষ্ট না, মই কলো যে তেখেতৰ প্ৰতি আপুনি সন্তুষ্ট নেকি আজিৰ তাৰিখত? মই সন্তুষ্ট হয় তেতিয়া কাৰণে মই সন্তুষ্ট আছো। আচ্ছা, কিন্তু মই এটাই দুখ পাইছিলো যে UPPL লগত যে সমৰ্থন কৰাটো মই দুখ পাইছো, কাৰণ তেখেতে এতিয়ালৈকে UPPL হৈ আছে যে আমি BTC বন্ধ কাৰ্যকৰী কৰিম যদি আমি জিকি যাওঁ, সেইটো কাৰণে মই দুখ পাইছিলোঁ। কাৰণ আমি সকলোৱে কথাই কৈছোঁ, আমি AGP-ৰ কথা কৈছোঁ যে AGP-লৈ আমাৰ টিপটা আহিছে কেনেকৈ হৈছে, আমি কংগ্ৰেছৰ কথাও কৈছোঁ যাবোতে এবাৰ BJP একা কংগ্ৰেছ এনেকুৱা চলি আছে, তেখেতো জিকিলে বা ভাৰতো যদি আগবাঢ়ি হয়, মই সকলোৱে কথা প্ৰশংসা কৰোঁতে মই এইটো হঠাতে এইখানে আহি গৈছে, এইটো আমি ডাইৰেক্টলি কৈছোঁ আমি ভবা নাই, কিন্তু এইটো আহিছে শ্লিপ অফ টাং, সেইকাৰণে হঠাৎ আহি গৈছে এইটো মই কওঁ। কিন্তু আমি অৰ্থাৎ আমি এইখিনি কোৱা নাই যে আমি এইখিনি কথা কম, এইটো আমাৰ হঠাৎ হৈ আহিছে। যে আমাৰ এই লাগিবলৈ হত্যাকাৰী যিটো কৈছিলোঁ সেইটো ভুৱা বাতৰি, মানে সিহঁতে হঠাৎকৈ আমাৰ মুখৰ পৰা ওলাইছিল, সেইটো কাৰণে আমি AIUDFৰ মুৰব্বী বদৰুদ্দিন আজমলৰ ওচৰত আমি ক্ষমা বিচাৰিছোঁ। আকৌ আৰু যিমান ভোটাৰ আছে মানে আমাৰ AIUDFৰ যিমান কৰ্মী আছে সেইবিলাকক আমি ক্ষমা বিচাৰিছোঁ যে এইখিনি যাতে আৰু তেতিয়া নহয়, আৰু বিচাৰিছোঁ যাতে আমি মই দুখীয়া মানুহ যাতে মই আগুৱাই যাব পাৰোঁ, বা মোৰ এনেকুৱা কোনোবা কৈছে সিহঁতৰ বেকগ্ৰাউণ্ডটো মানুহ আছে নাই, মোৰ মই কাৰো লগত নাথাকোঁ, মই সাধাৰণ হিচাপত থাকিম। নহয় নহয় নহয়, আপোনাক সুধিছে যে আজিৰ তাৰিখত লাফিকুলৰ হত্যাকাণ্ডৰ লগত কোন জড়িত বুলি আপোনাক সুধিছে? এইটো আমি বদরুদ্দিন আজমলৰ কথা কৈছিলোঁ, কিন্তু এইটো বোৱা মানে এইটো আমাৰ হঠাৎকৈ আহি গৈছে। আপুনি ক'লে আপুনি কাক সন্দেহ কৰে? এইটো সন্দেহ আছে আমাৰ BTC চৰকাৰ, যিহেতু সন্দেহ আছে কাৰণ চিপাহী তন্ত্ৰ নহ'ল বা আমি অসম চৰকাৰৰ পৰা সন্দেহ কৰে
মোর সন্দেহ হয় বিটিসি সরকার সন্দেহ হয় সরকার সন্দেহ হয় বিটিসি সরকার সন্দেহ হয় বলে আমি কব পারো আর সরকার সন্দেহ হয় যেহেতু আমার সিবিআই তদন্ত হয়েছে যদি আমার কার্যকরী হব লাগিছে কিন্তু কার্যকরী হওয়া নাই বলে আমি কিন্তু কব পাইছো হবে তো।